তো পিছফালে কৰিছে মেজি সো এটা মই মেজি গৰণে গৈ আছো হয় গাজু হলে কেইফালে খৰু মেজিটো লগাই দিলে আৰু সেইফালে আছে তে ডাঙৰ মেজিটো তো হেইটো লগাব তো এটা প্ৰথমতে মই হেৱা খতমখিনি কৰিলো আৰু মই যাম মেজি গৰণে হেৱা কৰিবলৈ আৰু আপোনালোকে জানে মেজি গৰ যেতিয়া আমি হেৱা কৰো সদায় মা তিল আৰু চাউল লগতে তামোল পান দি কিনে হেৱা কৰা হয় গতিকে তেনেদৰে হেৱা কৰো আৰু সকলো ৰৈ আছে মোৰ বাবে অসমীয়াৰ কৃষ্টি মাঘ আৰু কঙালী ঐ বহাগতে ধেমালি কৰো এই আছল আমাৰ টুকুলি মাইনা আহি গল এইটো আৰু মেজিৰ গুৰত এবাৰ প্ৰথমবাৰ আহিছে ঐ মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ জুয়ো জ্বলিল মইনা মেজিৰ জুয়ো জ্বলিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰিল অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা এতিয়া মেজিৰ পৰা আমি আহিলোঁ আৰু বৰজনাসকলক আমি সেৱা কৰি আছোঁ তো এতিয়া গৈ আছোঁ ককা আইতাৰ ঘৰলৈ কাৰণ ককা আইতা ঠাণ্ডাৰ কাৰণে ঘৰৰ পৰা বেছিকৈ ওলোৱা নাই চ' তাতে গৈ আছোঁ আৰু এতিয়া আমি আহিছোঁ আমাৰ পুৰণা ঘৰ মানে আমি বৰ্তমান আগতে ক'ত আছিলোঁ এতিয়া আমি বেলেগত থাকোঁ আৰু এতিয়া আমি আহিছোঁ ককা আইতাৰ ঘৰলৈ আৰু এইয়া হৈছে মোৰ আইতা আমাৰ ঘৰলৈ এতিয়া বিহুৰ কিবাকিবি খাম তাৰপিছত নতুন কাপোৰ পিন্ধিম আইতাহঁতৰ ঘৰত সকলো নাম প্ৰসংগ শেষ কৰি এতিয়া নিজৰ ঘৰলৈ আহি গ'লোঁ আৰু এতিয়া আমি খাম দৈ চিৰা লাড়ু পিঠা এতিয়া আমি মুখ মিঠা কৰিম বিহু বুলি আৰু আপোনালোকে মোৰ ৰুমমেটকতো মোৰ ভিডিঅ' দেখিয়ে থাকে চ' তাইও আহিছে আমাৰ ঘৰলৈ এয়া তাই পূৰা বিহু খাইছে এইবাৰ আমাৰ লগত বিহু আহিছে গতিকে কিবা এটাতো দিবই লাগিব গতিকে আমি আনি লৈ মিলি লৈ মোৰ মাহঁতে কিবা এটা আনি থৈছে তাৰ খুব ভাল লাগিব চ' এয়া গিফ্ট দিলোঁ এতিয়া মোক মাহঁতে কিবা কিবি দিছে মই পিন্ধো তাৰপিছত লগ পাই আছোঁ মই ৰাতিপুৱাৰ ব্ৰেকফাষ্ট মানে ব্ৰেকফাষ্টত আজি ভাত আছিলে ভাত পানী খালোঁ আচলতে যোৱা ৰাতি উৰুকাৰ যিখিনি বাহি ৰৈ যায় সেইখিনি এতিয়া খোৱা হয় গতিকে সেইবোৰ খালোঁ খাই একদম পেট ভৰ্তি আৰু পেটটো এতিয়া গলুমলি কৰি আছে বেমাৰ হ'ব বুলি চিয়ৰ তো এতিয়া এইকাৰণে বহি আছোঁ অকণ ভাগৰ লাগিছে ৰাতিপুৱাৰ পৰা ইটো সিটো কামত ব্যস্ত হৈয়ে আছোঁ গতিকে অকণমান বহিছোঁ আৰু ৰোগটো ওলাইছে গতিকে ৰোগত বহিছোঁ আৰু ফুৰিবলৈ যাম আপোনালোকক দেখাম বাৰু আৰু এতিয়া আপোনালোকৰ লগত অলপ কথা পাতোঁ মানে আপোনালোকে এইবাৰ বিহু কেনেকৈ পাতিলে মোক প্লিজ কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ বেষ্ট কমেণ্ট যাৰ হ'ব মই নেক্সট ভিডিঅ'ত আপোনালোকৰ বেষ্ট কমেণ্টটো মেনশ্যন কৰি দিম
আৰু অহাকালে আকৌ 1 তাৰিখ গতিকে মাঘৰ 1 তাৰিখ বুলি আকৌ এটা বেলেগ ভিডিঅ' এটা বনাম বাৰু বনাবলৈ ট্ৰাই কৰিম গতিকে কালি এটা বনাম বুলি ভাব এটা আছে তো কি হয় কম পাব আৰু এতিয়া মোৰ লগত বহি আছে এয়া মোৰ ৰুমমেটজনী ৰুমমেট মানে কি এতিয়া আমাৰ ঘৰত আছে গতিকে মোৰ ফ্ৰেণ্ড বুলি কৈছে নকওঁ ৰুমমেট বিকজ যেতিয়া হোষ্টেলত থাকোঁ তেতিয়া ৰুমমেট বুলি কওঁ তো সি আছে আৰু আমি যাম যাব চ' লগ পাম তেতিয়া বহি থাকোঁতে চাওক মোৰ নেইবাৰ্ছ হয় টিকলিটোক চাব এই টিকলিজনী 1, 2, 3 ষ্টাৰ্ট সিহঁতৰ লগত এণ্টাৰটেইনমেণ্ট লৈ আছো চ' সিহঁতক আজি মই মোৰ ভিডিঅ' দেখাইছোঁ হাই কৈ দিয়া আৰু হেপি বিহু কোৱাচোন কোৱা হেপি বিহু গোটেইকেইটা কোৱা একেলগে আমি ৰেডি যাবলৈ আৰু এয়া মোৰ বিহুৰ কাপোৰ পাপাই দিয়া জেকেট চ' পিন্ধি যাব ওলাইছোঁ আৰু দেখাই আছোঁ আমাৰ কেইটাতো চ' আপোনালোকক কৈছিলোঁ ফুৰিব আহিম আপোনালোকক দেখাম এনেকৈ আহিলোঁ পেহীহঁতৰ ঘৰলৈ একচুৱেলি মোৰ জেঠাই হয় আপোনালোকে গম পায় মোৰ জেঠাইক মই পেহী বুলি মাতোঁ চ' আহিছোঁ তাতেই তাৰপিছত আহি বিহু চিহু এনজয় কৰিলোঁ চবকে লগ পালোঁ তাৰপিছত এতিয়া যাম আচলতে ফুৰিম বুলি কৈছিলোঁ এয়াই ফুৰিছোঁ মানুহৰ ঘৰত আহিছোঁ আৰু এঠাইত যাম তাতো অকণমান টাইম ফুৰিম এনজয় কৰিম আৰু মানে আৰু ভাবিছিলোঁ বেলেগ কিবা জেগা চেগা দেখাম কিন্তু আজি একো জেগা দেখুৱা নহয় মানে আজি প্লেনটো অকণমান চেঞ্জ কৰিলোঁ চ' কাইলৈ বেলেগ এটা ভিডিঅ'ত মই দেখাম বেলেগ এটা জেগা চ' এতিয়া ইয়াৰ পৰা ওলাম আৰু য'ত যাবলগীয়া আছিলে তাতো মোৰ কাজিন আছে চ' তাতে কাজিনৰ ঘৰত যাম আৰু চাওক কি দেখাব পাৰোঁ আৰু ভিডিঅ'টো ভাবিছোঁ ইয়াতে শেষ কৰি লওঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেল নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে বিহু কেনেদৰে পাতিলে মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব স্মাইল স্মাইল